A tiger in the zoo. This poem contrasts a tiger in the zoo with the tiger in its natural habitat. এই কবিতাটোৱে দুটা বাঘৰ তুলনা কৰিব যাৰে এটা জু অৰ্থাৎ চিৰিয়াখানাত থাকে আৰু আনটো নিজৰ নেচাৰেল হেবিটেট অৰ্থাৎ জংঘলত থাকে। দ্য পোয়েম মুভছ ফ্ৰম দ্য জু টু দ্য জংগল। এই কবিতাটো প্ৰথমে চিৰিয়াখানাৰ পৰা আৰম্ভ হ'ব আৰু পিছত হাবিলৈ অৰ্থাৎ বনলৈ যাব এণ্ড বেক এগেইন টু জু আৰু শেষত পুনৰ চিৰিয়াখানালৈ উভতি আহিব। ৰিড দ্য পোয়েম চাইলেণ্টলি ওৱান্স। কবিতাটো এবাৰ মনে মনে পঢ়া। এণ্ড চে হুইচ ষ্টেঞ্জাজ স্পীক এবাউট দ্য টাইগাৰ ইন দ্য জু। আৰু কোৱা যে কোনকেইটা শাৰীয়ে চিৰিয়াখানাত থকা বাঘটোৰ কথা কৈছে। এণ্ড হুইচ ওৱান স্পীক্স এবাউট দ্য আৰু কোনকেইটা শাৰীয়ে টাইগাৰ স্পীক্স এবাউট দ্য টাইগাৰ ইন দ্য জংগল। কোনকেইটা শাৰীয়ে বনত থকা বাঘটোৰ কথা কৈছে। হি ষ্টল্কছ ইন হিজ ভিভিড ষ্ট্ৰাইপছ দ্য ফিউ ষ্টেপ অফ হিজ কেজ। সি নিজৰ ভিন্ন বৰণীয়া শৰীৰেৰে কেইখোজমান কাঢ়ে নিজৰ সেই পিঞ্জিৰাটোৰ ভিতৰত। অন পেটছ অফ ভেলভেট কোৱাইট ইন হিজ কোৱাইট ৰিজ। নিজৰ সোণাৰী বৰণীয়া শৰীৰ আৰু ভৰিৰে সেই পিঞ্জিৰাটোৰ ভিতৰত শান্তিত থাকে। হি শুড বি লাৰ্কিং ইন শ্বেডো শ্লাইডিং থ্ৰু লং গ্ৰাছ। সি লুকাই থাকিব লাগিছিল সেই ছাঁখিনিত আৰু ঘাঁহৰ মাজেৰে পাৰ হৈ যাব লাগিছিল। নিয়েৰ দ্য ৱাটাৰ হোল হুৱেৰ প্লাম ডিয়েৰ পাছ। সেই জংঘলৰ যি ঠাইত পানী পায় তাত সি সেই হৰিণাবোৰ চিকাৰ কৰিবলৈ থাকিব লাগিছিল। হি শুড বি স্নাৰ্লিং এৰাউণ্ড দ্য হাউচেছ এট দ্য জংগল এডজ। সি সেই জংঘলৰ কাষৰীয়া ঘৰবোৰৰ ওচৰত গুজৰি থাকিব লাগিছিলে। বেৰিং হিজ হোৱাইট ফেংছ হিজ ক্লজ টেৰৰাইজিং দ্য ভিলেজ। নিজৰ সেই বগা দাঁতবোৰেৰে আৰু নিজৰ সেই চোকা নখেৰে গাঁৱত আতংক কৰি ৰাখিব লাগিছিলে। বাট হি ইজ লকড ইন এ কনক্ৰিট চেল হিজ ষ্ট্ৰেংথ বিহাইণ্ড বাৰ্ছ। কিন্তু সি এতিয়া এটা কনক্ৰিট অৰ্থাৎ শিলৰ পিঞ্জিৰাৰ ভিতৰত বন্দী হৈ আছে আৰু তাৰ শক্তি সেই বাৰ অৰ্থাৎ সেই পিঞ্জিৰাটোৰ ভিতৰত স্তব্ধ হৈ আছে। ষ্টলকিং দ্য লেন্থ অফ হিজ কেজ ইগনৰিং ভিজিটৰ্ছ। সেই পিঞ্জিৰাটোৰ দীঘটোক সি জুখি আছে আৰু যিসকলে তাক চাবলৈ গৈছে অৰ্থাৎ যিসকল ভিজিটাৰ্ছ দৰ্শক আছে তেওঁলোকক ইগনৰ অৰ্থাৎ গুৰুত্ব নিদিয়াকৈ আছে। হি হিয়াৰ্ছ দ্য লাষ্ট ভইচ এট দ্য নাইট দ্য পেট্ৰলিং কাৰ্ছ। সি ৰাতি শেষৰটো শব্দ শুনে সেই পেট্ৰলিং কাৰ্ছ অৰ্থাৎ পহৰা দিয়া গাড়ীবোৰৰ। এণ্ড ষ্টেয়াৰ্ছ উইথ হিজ ব্ৰিলিয়েণ্ট আইজ এট দ্য ব্ৰিলিয়েণ্ট ষ্টাৰ্ছ। আৰু সি নিজৰ সুন্দৰ চকুবোৰেৰে সেই সুন্দৰ তৰাবোৰলৈ ৰাতি চাই থাকে।